দৰ্শকক মই জ্যোতিদীপ বৈশ্যই স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আপোনালোকৰ বাবে লৈ আহিছো এটা ব্ৰেকিং নিউজ কিয়নো প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং হঠাৎ অসুস্থ হৈ পৰিছে আৰু প্ৰাক্তন প্ৰধানমন্ত্ৰী গৰাকীক ইতিমধ্যে এইমছত ভৰ্তি কৰোৱা হৈছে এই মুহূৰ্তত সেই ব্ৰেকিং নিউজটো আমি টাইম এইটৰ দৰ্শকক জনাই আছো প্ৰাক্তন প্ৰধানমন্ত্ৰী মনমোহন সিং হঠাৎ অসুস্থ হৈ পৰিছে বুকুৰ বিষত আক্ৰান্ত হৈছিলে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী আৰু ইয়াৰ পাছতেই মনমোহন সিঙক দিল্লীৰ এইমছত ভৰ্তি কৰোৱা হৈছে বৰ্তমান সময়ত দিল্লীৰ এইমছত চিকিৎসাধীন হৈ আছে মনমোহন সিঙক দিল্লীৰ এইমছত ভৰ্তি কৰোৱা হৈছে আৰু প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক নিশা 8:45 এইমছত ভৰ্তি কৰোৱা হৈছে মনমোহন সিঙক অৰ্থাৎ মনমোহন সিং বুকুৰ বিষত আক্ৰান্ত হয় আৰু ইয়াৰ পাছতেই প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক দিল্লীৰ এইমছত ভৰ্তি কৰোৱা হৈছে আমি আপোনালোকক এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো এই খবৰ আহি পৰিছে কিছু মুহূৰ্তৰ আগতে সংবাদ প্ৰতিষ্ঠান পিটিআইয়ে এই কথা জনালে যে মনমোহন সিং হঠাৎ আজি বুকুৰ বিষত আক্ৰান্ত হয় আৰু ইয়াৰ পাছতেই এইমছৰ যি কাৰ্ডিঅলজি বিভাগ আছে তাত বৰ্তমান সময়ত চিকিৎসা প্ৰদান কৰি থকা হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক নিশা 8:45 এইমছত ভৰ্তি কৰোৱা হৈছে মনমোহন সিঙক বৰ্তমান সময়ত চিকিৎসকৰ বৃহৎ দলে বৰ্তমান সময়ত তেখেতৰ স্বাস্থ্যৰ বুজ লৈ আছে তেখেতক চিকিৎসা প্ৰদান কৰি আছে কিন্তু এই মুহূৰ্তত এটা ডাঙৰ খবৰ আহি পৰিছে হঠাৎ মনমোহন সিং অসুস্থ হৈ পৰিছে বুকুৰ বিষত তেওঁ হঠাৎ আক্ৰান্ত হয় আৰু 8:45 মনমোহন সিঙক এইমছত ভৰ্তি কৰোৱা হৈছে নতুন দিল্লীত থকা এইমছত বৰ্তমান সময়ত মনমোহন সিং চিকিৎসাধীন হৈ আছে কাৰ্ডিঅলজি বিভাগত এটা বৃহৎ চিকিৎসকৰ দলে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ স্বাস্থ্যৰ বুজ লৈ আছে এই খবৰ আমি আপোনালোকক জনাই আছো জ্যেষ্ঠ চিকিৎসকৰ এটা বিশেষ দলৰ নিৰীক্ষণত আছে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী হঠাৎ তেখেতৰ স্বাস্থ্যৰ অৱনতি ঘটে মনমোহন সিং বুকুৰ বিষত আক্ৰান্ত হয় আৰু ইয়াৰ পিছতেই তেখেতক ততাতৈয়াকৈ দিল্লীৰ এইমছলৈ লৈ যোৱা হৈছে কাৰ্ডিঅলজি বিভাগে বৰ্তমান সময়ত মনমোহন সিঙক চিকিৎসা প্ৰদান কৰি আছে 8:45 তেখেতক এইমছত ভৰ্তি কৰোৱা হৈছিলে সেই খবৰ আহি পৰিছে জ্যেষ্ঠ চিকিৎসকৰ এটা দলে বৰ্তমান সময়ত তেখেতক নিৰীক্ষণত ৰাখিছে চিকিৎসা প্ৰদান কৰি থকা হৈছে ইতিমধ্যে এই খবৰ লাভ কৰাৰ পিছতেই বিভিন্নজনৰ মাজত উদ্বেগৰ সৃষ্টি হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী হঠাৎ অসুস্থ হৈ পৰাক লৈ এইমছত বৰ্তমান সময়ত কাৰ্ডিঅ'লজিৰ বিভাগৰ কেইবাগৰাকীও চিকিৎসকে তেখেতৰ স্বাস্থ্যৰ বুজ লৈ আছে চিকিৎসা প্ৰদান কৰি থকা হৈছে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকী হঠাৎ তেখেত বুকুৰ বিষত আক্ৰান্ত হৈছে ইয়াৰ প্ৰাথমিকভাৱে খবৰ বৰ্তমান সময়ত তাতকৈ বিশেষ তথ্য এইমছৰ তৰফৰ পৰা জনোৱা হোৱা নাই কিন্তু 8:45 যিমান দূৰ প্ৰাথমিকভাৱে খবৰ আহি পৰিছে হঠাৎ তেওঁ বুকুৰ বিষত আক্ৰান্ত হয় আৰু তাৰ পাছতেই তেখেতক এইমছত কাৰ্ডিঅ'লজি বিভাগত বৰ্তমান সময়ত জ্যেষ্ঠ চিকিৎসকৰ এটা দলে চিকিৎসা প্ৰদান কৰিছে নিৰীক্ষণত ৰাখিছে প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীক আৰু বৰ্তমান সময়ত তেখেতক চিকিৎসা প্ৰদান কৰি থকা হৈছে